হাৰিয়ানাৰ গুৰুগ্ৰামত প্ৰবাসী অসমীয়াই উদযাপন কৰিছে শাৰদীয় দুৰ্গোৎসৱ। অসমীয়া ৱেলফেয়াৰ ছ'চাইটি গুৰুগ্ৰামৰ উদ্যোগত আয়োজন কৰিছে দুৰ্গা পূজা। এইবাৰ পাঁচটা বৰ্ষত ভৰি দিলে এই পূজাই। শাৰদীয় দুৰ্গোৎসৱক লৈ ব্যাপক উৎসাহ উদ্দীপনা গুৰুগ্ৰামত থকা অসমীয়া ৰাইজৰ। আৰু এই সন্দৰ্ভত অধিক জনাব আমাৰ সাংবাদিক প্ৰাঞ্জল প্ৰতিম দাসে। শাৰদীয় দুৰ্গা পূজাৰ বতৰ আৰু এই মুহূৰ্তত আমি আছো হাৰিয়ানাৰ গুৰুগ্ৰামত, আৰু ইয়াতো যিসকল প্ৰবাসী অসমীয়া আছে তেওঁলোকে প্ৰতিবছৰৰ দৰে এইবাৰো দুৰ্গা পূজাৰ আয়োজন কৰিছে। পৰিৱেশটো দেখুৱাই ল'ব বিচাৰিছোঁ। খুব সুন্দৰকৈ ইয়াত দেৱীমাৰ প্ৰতিমা স্থাপন কৰা হৈছে, আৰু যিসকল পুৰোহিত আছে তেওঁলোকে ইয়াত বৈদিক যি মন্ত্ৰ, সেই মন্ত্ৰ উচ্চাৰণ কৰি আজি যি পূজাৰ সেই পূজা তেওঁলোকে ইতিমধ্যে কৰিছে, আৰু পৰিৱেশটো তেওঁলোক পাৰ্থই দেখুৱাব। মই গুৰুগ্ৰামৰ হাৰিয়ানাৰ পৰা আপোনালোকক দেখুৱাইছোঁ। আৰু দুৰ্গা পূজাৰ দিনকেইটা যিহেতু দিল্লী বা হাৰিয়ানাত বা উত্তৰ প্ৰদেশত দুৰ্গা পূজাৰ আয়োজন অসমৰ দৰে নহয়, ঠিক তেনেকুৱা ধৰণৰ এটা পৰিৱেশ সকলোৱে ইয়াতে আজি অভাৱ অনুভৱ কৰিছিল, আৰু তাৰ কাৰণেই ইয়াত যিসকল লোক আছে তেওঁলোকে ইয়াতে দুৰ্গা পূজাৰ যি আয়োজন সেই আয়োজন কৰে। আৰু এইবাৰ গুৰুগ্ৰামৰ এই যি দুৰ্গা পূজা, সেই গুৰুগ্ৰামৰ দুৰ্গা পূজাই এইবাৰ পাঁচ বছৰত ভৰি দিলে, আৰু তেখেত আছে, মই জাণ্ডাৰ ওচৰলৈ আহিছোঁ। খুব সুন্দৰ এটা ইয়াতে আয়োজন আপোনালোকে কৰিছে, পাঁচ নম্বৰ বছৰত ভৰি দিলে। গতিকে এইবাৰ কি কি আপোনালোকে ইয়াতে আয়োজন কৰিছে পূজাৰ উপৰিও, আৰু কি কি বিষয় বা কি কি অনুষ্ঠান আপোনালোকে ইয়াতে ৰাখিছে? আমি এবাৰ অষ্টমী আৰু নৱমীত যোৱা বছৰৰ দৰে আমি এবাৰ সাংস্কৃতিক সন্ধ্যা পাতিবলৈ লৈছোঁ। সৰ্বপ্ৰথমে তোমালোকক ধন্যবাদ আমাৰ দুৰ্গা পূজালৈ অহাৰ কাৰণে, আৰু এই সুযোগতে মই সমগ্ৰ অসমবাসীক দুৰ্গা পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ যেনেকৈ আমি এইবছৰ আমাৰ পঞ্চম বৰ্ষ, তুমি যেনেকৈ কৈছা, আৰু আমি আমাৰ দেৱীক আমি লাষ্ট দুবছৰৰ পৰা আমাৰ অসমীয়া পাটৰ মেখেলা চাদৰ আমি পিন্ধুৱাই পেলাই দেৱীক আমি আমন্ত্ৰণ কৰিছোঁ, আৰু এইবছৰো আমি সেই একেই যোৱা বছৰৰ দৰে আমি হেৰি কৰিছোঁ। আৰু আমাৰ অষ্টমী আৰু নৱমীত আমাৰ কালচাৰেল প্ৰগ্ৰাম আছে। আমি অসমৰ পৰা নৱমী দিনা অসমৰ পৰা আইলিতা কাশ্যপ গায়িকা, তেখেতক নিমন্ত্ৰণ কৰিছোঁ আমাৰ ইয়াত প্ৰগ্ৰাম কৰিবৰ কাৰণে। আৰু অষ্টমীৰ দিনাখন আমাৰ ইয়াত যি যি কণ কণ ল'ৰা ছোৱালী আছে আমাৰ উঠি অহা প্ৰজন্মৰ, তেওঁলোকক আমি সুবিধা দিব খুজিছোঁ, যাতে আমাৰ ৰুটছটোৰ লগত আমাৰ তেখেতক হ'লেও আমি যেনেকৈ দুৰ্গা পূজাত যিটো আমি পৰিৱেশ পাইছিলোঁ, একচুৱেলি আমি সেই পৰিৱেশটো আমাৰ উঠি অহা প্ৰজন্মকো ইয়াত দিবলৈ চেষ্টা কৰিছোঁ। হয়, বাহিৰত কেইবাখনো ষ্টল আছে, খাদ্য সম্ভাৰৰো আয়োজন কৰিছে তেওঁলোকে, আৰু মই আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনালোকেও এইকেইটা দিন সম্পূৰ্ণ ব্যস্ত হৈ আছে, পূজা পূজাৰ পূজাৰ অনুভৱটো কেনেকুৱা? পূজা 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 বুলি ক'লে সৰুৰে পৰা যি অনুভৱ ভগৱতীৰ কৃপাত, ইয়াতো সেই অনুভৱ কৰিবলৈ আমি সক্ষম হৈছোঁ। আমাৰ ইয়াত লাষ্ট 4-5 ইয়াৰ্ছ আমি ইমান ধুনীয়াকৈ পূজা কৰি আহিছোঁ। আপুনি দেখিছে এটা ঘৰুৱা পৰিৱেশ, সকলোৱে খুব আনন্দ কৰোঁ, ভগৱতীৰ ভোগ আমাৰ সকলোৱে মিলি কৰোঁ, আৰু গোটেই মহিলাখিনি আমি খুব ব্যস্ত হৈ নিজৰ হাতেৰে সেৱা কৰিবলৈ চেষ্টা কৰোঁ। গুৰুগ্ৰামৰ পূজা বুলি ক'লেই মই ক'ম যে যিসকল ইয়াৰ প্ৰবাসী অসমীয়া আছে, যিসকল ইয়াত মহিলা আছে, তেওঁলোকো সকলেও খুব সুন্দৰকৈ পাৰ্টিচিপেট কৰে। আপোনাৰ ওচৰলৈ আহিছোঁ আৰু আপোনালোকৰ প্ৰস্তুতি খুব সুন্দৰ, গতিকে এইবাৰ আৰু কি কি আপোনালোকে আয়োজন ইয়াতে কৰিছে? আমাৰ মানে অৰিজিনেলৰ পৰা আমি পূজা মেইন পূজা ভাগক গুৰুত্ব দিওঁ খুব ভালকৈ, যাতে আমি নিয়মমতে আমাৰ অসমীয়া যি নিয়ম আছে, অসমৰ পৰাই আহে আমাৰ পুৰোহিতসকল, তেওঁলোকে আহি ধুনীয়াকৈ পূজা ভাগ কৰে, সেয়া আমাৰ প্ৰধান দায়িত্ব। আৰু আমি মহিলাসকলে মিলি ভোগ মাতা মাৰ যি আমি কৰিব পাৰোঁ, সেয়া আমাৰ কাম বন চব এৰি আমি আহি যাওঁ সেয়া। আৰু নতুনকৈ বাকী নতুন সমাজ আহি আহিছে,